নমস্কার বন্ধুসকল, খবৰ অসম ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, কিছুদিন পূৰ্বে উত্তৰ পূব ৰেলৱে কিছুসংখ্যক পদত নিযুক্তি দিবৰ বাবে এখন নটিচ প্ৰেৰণ কৰিছিল। আহকচোন বন্ধুসকল, অলপো দেৰি নকৰে কিনো নটিচ দিছে উত্তৰ পূব ৰেলৱে চাকৰিৰ ক্ষেত্ৰত, সেই নটিচটো চাওঁ আহক। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো জনাবলৈ নাপাহৰিব, লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। আহকচোন বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এইখনেই হৈছে সেই নটিচখন যিখন উত্তৰ পূব ৰেলৱে 18/5/2021 তাৰিখে দিছিলে। তেওঁলোকে ইয়াত এইটো উল্লেখ কৰিছে যে যিকেইটা পোষ্টৰ কাৰণে তেওঁলোকে আবেদন বিচাৰিছে সেইকেইটা পোষ্ট হৈছে সম্পূৰ্ণ কণ্টেক্সুৱেল আৰু এইটো হ'ব তিনিচুকীয়া ডিভিজনত, আৰু COVID-19 মোকাবিলাৰ কাৰণে NF ৰেলৱে এই নিযুক্তি প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে। তাৰপিছতে আমি চাওঁ কোন কোন বিভাগত কিমান কিমান পোষ্ট খালী আছে তাৰ বিষয়ে অলপ জানো। সকলোতকৈ প্ৰথমে দিয়া আছে যে হস্পিটেল এটেণ্ডেণ্ট, আৰু ভেকেঞ্চি হৈছে 14টা। ইয়াৰে এছ টি কাৰণে 2টা, SC কাৰণে 2টা, OBC কাৰণে 6টা আৰু আনৰিজাৰ্ভ 2টা। যিকেইজনে হস্পিটেল এটেণ্ডেণ্টৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ বয়স হ'ব লাগিব 18-33 বছৰ বয়সৰ ভিতৰত, আৰু তাৰ লগতে ST আৰু SC হ'লে তেওঁলোকে আৰু 5 বছৰ বেছিকৈ পাব। নেক্সটটো হৈছে লেবৰেটৰী ছুপাৰিণ্টেণ্ট, আৰু ইয়াৰে পোষ্ট হৈছে 1টা। এইটো হৈছে আনৰিজাৰ্ভ, তাতে কোনো ৰিজাৰ্ভ নাই যে SC ST OBC বেকৱাৰ্ড ক্লাছেছ বা তেওঁলোকে কোনোবাই লাভ কৰিব, তেনে কোনো ইয়াতে নিৰ্দিষ্ট নাই। তেওঁ বয়স 18 বছৰৰ পৰা 33 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু লগতে তেওঁ SC বা ST হ'লে 5 বছৰ ৰেহাই পাব, আৰু লগতে OBC হ'লে 3 বছৰ। আৰু ইয়াৰ পিছতে দেখাই দিছোঁ নেক্সট পোষ্টটো আছে হাউচকিপিং এছিষ্টেণ্ট লেভেল 1, ইয়াৰে পোষ্ট আছে 13টা। 13টাৰে SC 2টা, ST 1টা, OBC 4টা, আনৰিজাৰ্ভ আছে 6টা। তো এইকেইটা হৈছে তাৰে পোষ্টকেইটা হাউচকিপিঙৰ, আৰু ঠিক তেনেদৰে এওঁলোকৰ বয়সটো হ'ব লাগিব 18-31 বছৰ বয়সত, 5 বছৰ ST SC কাৰণে ৰেহাই আৰু 3 বছৰ OBC কাৰণে ৰেহাই। যোগ্যতাখিনি হস্পিটেল এটেণ্ডেণ্টৰ কাৰণে তেওঁ হ'ব লাগিব মিনিমাম হস্পিটেল এটেণ্ডেণ্টৰ কাৰণে মিনিমাম তেওঁ কোৱালিফিকেশ্যন হ'ব লাগিব মেট্ৰিক পাছ অথবা ITI, মানে আপুনি হয় মেট্ৰিক পাছো হ'ব পাৰিব আৰু ITI পাছ কৰা ব্যক্তি হ'লেও এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছতে আছে লেবৰেটৰী ছুপাৰিণ্টেণ্টৰ কাৰণে আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন হ'ব লাগিব 10+2, অৰ্থাৎ আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব উইথ ছায়েন্স প্লাছ ডিপ্ল'মা ইন মেডিকেল লেব টেকন'লজি, অৰ্থাৎ আপুনি ছায়েন্সত পঢ়া হ'ব লাগিব, লগতে আপোনাৰ ছায়েন্স প্লাছ ডিপ্ল'মা ইন মেডিকেল লেব টেকন'লজি, আপোনাৰ মেডিকেল লেবত কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব বা আপোনাৰ চাৰ্টিফিকেট থাকিব লাগিব। হাউচকিপিঙৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন হ'ব লাগিব SSLC, অৰ্থাৎ মেট্ৰিক পাছ বা ITI থাকিব লাগিব। হস্পিটেল এটেণ্ডেণ্টৰ কাৰণে তেওঁলোকৰ চেলাৰী হ'ব 18,000 আৰু অন্যান্য এলাউন্সসমূহ থাকিব, প্লাছ ইয়াৰ পিছতে আছে লেবৰেটৰী ছুপাৰিণ্টেণ্টৰ, তেওঁৰ চেলাৰী হ'ব 35,400 টকা আৰু হাউচকিপিঙৰ কাৰণে 18,000 টকা। তো বন্ধুসকল, আপোনালোকে এপ্লাই কৰিব লাগিব, ইয়াতে তেওঁলোকে এখন ফৰ্ম দিছে, সেই ফৰ্মখন ফিল আপ কৰি আপোনালোকে যি তেওঁলোকে এটা ইমেইল দিছে, এই ইমেইলটো মই দেখাই দিছোঁ আপোনালোকক, এই ইমেইলটোত আপোনালোকে প্ৰেৰণ কৰিব লাগিব 30 তাৰিখৰ আগতে, অৰ্থাৎ 30/5/2021 তাৰিখৰ আগতে আপোনালোকে তালৈ মেইল কৰি পঠিয়াব লাগিব, অৰ্থাৎ আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন লগতে আপোনাৰ যাৱতীয় যিবিলাক ডকুমেণ্ট আছে সেই গোটেইবিলাক দিব লাগিব। আৰু লগতে বন্ধুসকল, তাৰপিছতো নটিচটো হৈছে ডেট এণ্ড টাইম অফ হোৱাটছআপ ভিডিঅ' ইণ্টাৰভিউ, আপোনালোকক ডাইৰেক্ট ফেচ টু ফেচ ইণ্টাৰভিউ নহয়, ইয়াতে ডাইৰেক্ট হোৱাটছআপৰ জৰিয়তে আপোনাৰ ইণ্টাৰভিউ ল'ব। ইণ্টাৰভিউটো হ'ব 7/6/2021ৰ পৰা 11/6/2021লৈকে। বন্ধুসকল, এইখনে হৈছে সেই ফৰ্মখন, আপোনালোকে এই ফৰ্মখন মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব বা অফিচিয়েলৰ ৱেবছাইটত গৈও আপোনালোকে এই ফৰ্মখন ডাউনলোড দি ল'ব পাৰিব। আৰু তো বন্ধুসকল, আজিলৈকে ইমানে, ধন্যবাদ।